everyone, welcome back to my channel. Ki khobor apnalokor akha koru hokole bhale ase aru ami rajburir pura ulalu agar video apnaloke sale ami khaibo eta jabo ulaisu ami eta jam mahiyotor ghorot karon rastate mahiyotor ghor pore to mahiyotor ghoror pura tar pisothe ami jam akku mama hotor ghor jot puja hoi ase aru amar jaujote olop deriye hoi gol karon ami mahiyotor ghorot khumam etia tar pisothe he jam he karone hoyto olop solop he niyom dekhuabo parim tothapi jiman khini ji dekhuabo pura apnalokok dekhabole chesta korim moi pujar niyom আৰু আমি আহি আহি পালো তুফানগঞ্জ আৰু এতিয়া ইয়াতে মিঠাই দোকান সোমাইছো ইয়াৰ পৰা মানে পূজাৰ কাৰণে লাড্ডু আৰু তাৰ পিছতে মাহিয়াতৰ কাৰণে কিবা এটা মিঠাই লৈ যাও বুলি সোমালো আৰু তাহলে আমি এতে খামৰাছ মলাই আমি তুফানগঞ্জ মিঠাই ললো মিঠাই লৈ যতখন মাহিয়াতৰ ঘৰত সোমাম যাত্ৰাত পৰে মাহিয়াতৰ ঘৰত এখানে মিঠাই ললো আৰু পূজাৰ কাৰণে কেটামান লাড্ডু লৈ ললো কাৰণ আজি পূজা ষ্টাৰ্ট হ'ব আৰু ইয়াতে এতে ৰখিছো আৰু ইফালে মানে আমি গৈ থাকোঁতে হি দেখা পালে আৰু চৰাই তাৰপিছতে দেখি পাই আৰু ভাবিলে যে লৈয়ে যাওঁ দুটা বুলি কৈ আছিলে তাৰপিছতে কিন্তু দামটো বহুত বেছি কৈ আছিলে মানে 1200 টকা জোৰা বুলি কৈ আছিলে কিন্তু মই 700 টকা নে 800 টকাও কৰোঁ লাষ্ট কিন্তু নিদিলে তো থাবি সেইকাৰণে পিছত আৰু মই কৰোঁ নালাগে আৰু মানে ইমান দাম কৈ আছিলে এখানে মোটামুটি ডিমাণ্ড আছে বসিয়াতে গোল্ড ফিশ বেশি নেকি আছে বাসায় মাছ আছে এটাকে কি ফিশ বলে এইফালে আমি মাহিয়াতৰ ভিডিও কৰা নহলে আৰু কথা বতৰা পাতিলো অলপ সময়ৰ কাৰণে আৰু এতিয়া যাম আৰু ইয়াৰ পৰা এতিয়া মামাহঁতৰ ঘৰত যাম ডাইৰেক্ট A few moments later. আৰু আহি পায়ে মই জলদি জলদি কাপোৰ পিন্ধি ললোঁ মানে মেখেলা চাদৰ কাৰণ চবে ৰেডি হৈ গৈছিল অলৰেডি চবে এতিয়া পানী তুলিব যাব মানে নিয়ম ষ্টাৰ্ট হ'ব আৰু চবে পানী তুলিব যাব এতিয়া থাকিলে নাই থাকিলে নাই এ কান্দিব কান্দি গান গান আৰু এই নিয়মবোৰ মই প্ৰথমবাৰে চাইছোঁ কেতিয়াও চোৱা নাই আগত মানে কেতিয়াও এইটো পূজা চোৱাই নাই মই এইবাৰ ফাৰ্ষ্ট টাইম চালোঁ আৰু লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ অলপমান আশা কৰোঁ আপোনালোকে চাই ভাল পাব
The next morning. ইফালে আমি এতিয়া আহিছো কিখন গোলগঞ্জ গোলগঞ্জ ব্রিজ মানে গোলগঞ্জ আহিছিল আমি কিবা খাবলে আৰু পনীৰ লব আহিছিল মানে পনীৰ লব দিছিল মামা হতে তো একেবাৰে ব্রিজ কোন চাই যাও বুলি আহিলো আৰু আৰু এইফালে লগতে দুপৰীয়াৰ ভাতৰ যোগাৰ হৈ আছে কাৰণ বহুত বেছি মানুহ বহুতখিনি বনাব লাগিব সো মানে বহুত জলদি জলদি ষ্টাৰ্ট কৰি দিছে বনোৱা মানে অ ভাই তুমি কি খাইছা তুমি খাইছো তুমি দই দই খোৱা খোৱা ভালকে খোৱা দে আৰু এইফালে দালি আৰু মিক্স সবজিখন হৈ গ'ল আৰু বাকিখিনি বাকি আছে পিছত দেখাম বাৰু সেইখিনি হলেও আপোনালোকক আৰু এইফালে বনালে বগৰী আৰু বিলাহীৰ টক আস্তে গাড়ি যা হ'ব না আৰু আমি এতিয়া খাবলৈ লৈছো ভাত কাৰণ আমি আজি আবেলি যাম সেইকাৰণে ভাবিলো জলদি জলদি খাই লওঁ কাৰণ খাই উঠি যাব ভাল নালাগে ন সেইকাৰণে আগতীয়াকে খালো অলপমান আৰু আমি যাম মই দেউতা আৰু আমাৰ ছাৰ যাব মা নাযায় মা থাকিব পূজা শেষ হোৱালৈকে আৰু খানা বহুত বেছি টেষ্টি হৈছিলে খাই বহুত বেছিয়ে ভাল লাগিলে আৰু আমি ভাত চাত খালো পিছত আৰু যামে আমি ঘৰত মানে মা থাকিব আমি যাম মা দেউতা মই আৰু দেওবাৰ আমি সোমবাৰে আহিছিলোঁ আজি যাওঁ আৰু পূজাটো সোমবাৰে শেষ হ'ব কালি ৰাতিয়ে শেষ হ'ব মানে তাৰপিছতে সেইকাৰণে আমি যাম আৰু এতিয়া এনেই বহি আছোঁ ইয়াতে বহুত ধুনীয়া বতাহ দি আছে আৰু আমি এতিয়া গৈ আছোঁ ঘৰ আৰু আধা ৰাস্তা পালোৱেই আমি গৈ গৈ আৰু ঘৰ আহি পাই একো ভিডিঅ' নকৰিলোঁ কাৰণ বহুত বেছি ভাগৰ লাগি আছিলে সেইকাৰণে আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ বাই বাই টাটা গুড নাইট